শুনিছেনে ইয়াৰ আৱাজ আজি আপোনালোকলৈ মই লৈ আহিছোঁ এটা নতুন ৰেচিপিটো হৈছে কবাব আজি মই আপোনালোকক আলু দি বনাই দেখুৱাম সিম্পল ৰেচিপি আপোনালোক আশা কৰোঁ আপোনালোকৰ এই ৰেচিপিটো খুবেই ভাল লাগিব আৰু ৰেচিপিটো আপোনালোকে সম্পূৰ্ণ চাব তেতিয়া গম পাব মই কেনেকৈ বনাইছোঁ আৰু মোৰ এই ৰেচিপিটো চাই যদি ভাল লাগে তেতিয়া লাইক কৰিব আৰু লগতে এটা সাবস্ক্ৰাইব কৰিব আৰু আহক এতিয়া বেছি দেৰি নকৰি ৰেচিপিটো আৰম্ভ কৰোঁ আপোনালোকৰ ওচৰত মোৰ এটা অনুৰোধ মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ এটা সাবস্ক্ৰাইব কৰিব আৰু লগতে এটা লাইক কৰিব আহক এতিয়া ৰেচিপিটো আৰম্ভ কৰোঁ আলু দি মই যেহেতু আপোনালোকক কবাব বনাই দেখুৱাম তাৰ কাৰণে মই লৈ আছোঁ এনেকৈ আলু মই লৈছোঁ এনেকৈ ডাঙৰ আৰু মই আলুখিনি ধুনীয়াকৈ সিজাই লৈছোঁ আৰু এইখিনি মই থৈ দিছিলোঁ ফ্ৰিজত ঠাণ্ডা হ'বৰ কাৰণে ফ্ৰিজত থ'লে মানে কি হয় ইয়াৰ পৰা যিটো পানী ওলায় সেই পানীটো নোলায় আৰু মই লৈ আছোঁ এনেকৈ এটা চৰিয়া ডাঙৰ চৰিয়া লৈ লৈছোঁ আৰু লৈ আছোঁ মই এনেকৈ বিল্লি কাছ এই বিল্লি কাছেদি মই আলুখিনি ধুনীয়াকৈ ৰুকি ল'ম ৰুকি ল'লে মানে ভাল হয় ধুনীয়া বনাবৰ কাৰণে সুবিধা হয় এনেকৈ বিল্লি কাছটো সকলো ঘৰতে পায় এনেকৈ মই গোটেই বিল্লি কাছ দি ধুনীয়াকৈ এনেকৈ ৰুকি ল'ম চাওক এনেকৈ ধুনীয়া হৈছে এনেকৈ সম্পূৰ্ণ গোটেইখিনি মই ৰুকি ল'ম এনেকৈ চাওক সম্পূৰ্ণ মই আলুখিনি ৰুকি ল'লোঁ এইখিনি মই এতিয়া থৈ আছোঁ ছাইডত এতিয়া মই লৈ আছোঁ এনেকৈ ব্ৰেড যিকোনো আপোনালোকে ব্ৰেড ল'ব পাৰিব মই এনেকৈ ব্ৰেড লৈ লৈছোঁ আৰু মই এতিয়া এনেকৈ লৈ আছোঁ মই এতিয়া মিক্সি জাৰত মই এতিয়া এই ব্ৰেডখিনি এনেকৈ ছিঙি দি দিম মই ব্ৰেড গাম বনাই ল'ম আপোনালোকৰ হাতত যদি আগতে বনাই থোৱা এনেকৈ ব্ৰেড গাম আছে সেয়াও আপোনালোকে ইয়াত ব্যৱহাৰ কৰিব পাৰিব মই এনেকৈ এইখিনি অকণ দি মই এইখিনি ব্ৰেড গামখিনি বনাই ল'ম এনেকৈ চাওক মই ব্ৰেড গাম ধুনীয়াকৈ বনাই ল'লোঁ চাওক একদম ধুনীয়া হৈছে ব্ৰেড গামখিনি এতিয়া মই এইখিনি থৈ দিম ছাইডত আৰু মই লৈ আছোঁ এই কবাব বনাবৰ কাৰণে এনেকৈ সৰুকৈ পিঁয়াজ কাটি লৈছোঁ মই এটা আৰু লৈ আছোঁ এনেকৈ ধনিয়া পাত অকণমান কাটি লৈছোঁ আৰু এনেকৈ লৈ আছোঁ অকণমান মই পদুনা পাত চেণ্টৰ কাৰণে আৰু লৈ আছোঁ এনেকৈ কেঁচা জলকীয়া আৰু পকা জলকীয়া মই দুটাও অকণ ব্যৱহাৰ কৰিছোঁ দেখিবলৈ ভাল হোৱাৰ কাৰণে আৰু লৈ আছোঁ মই এনেকৈ আদা গ্ৰেট কৰি লৈছোঁ এতিয়া এইখিনি গোটেইখিনি মই এই আলুত যে মই ৰুকি থৈ দিছিলোঁ এইখিনি গোটেইখিনি ইয়াত দি দিম একদম খুব সিম্পল এটা ৰেচিপি ফ্ৰেণ্ডছ আপোনালোকে এনেকৈ বনাব আৰু ঘৰত খায়ো খুব ভাল লাগে এনেকৈ মই গোটেইখিনি দি ল'লোঁ আৰু মই লৈ আছোঁ এনেকৈ গোটা ধনিয়া অকণমান ভাজি লৈছোঁ ভাজি লৈ মই এনেকৈ গোটাকৈ এইখিনি মই পিচি লৈছোঁ এইখিনি মই দি আছোঁ 2 চামুচ গোটা ধনিয়া দিলে মানে চেণ্টটো ধুনীয়া ওলায় সেইটো কাৰণে দিছোঁ মই আৰু মই এই ব্ৰেড গাম যে কৰি লৈছিলোঁ এতিয়া মই ব্ৰেড গাম দিম ইয়াৰ পৰা 5 চামুচ এনেকৈ মই 5 চামুচ দিছোঁ ডাঙৰ চামুচ দি আৰু মই এনেকৈ কৰ্ণফ্লাৱাৰ ব্যৱহাৰ কৰিম আপোনালোকৰ হাতত যদি কৰ্ণফ্লাৱাৰ নাথাকে তেতিয়াহ'লে আপোনালোকে ইয়াত চাউলৰ গুড়ি দিব পাৰিব আৰু মই এনেকৈ কৰ্ণফ্লাৱাৰ দিম 4 চামুচ আৰু মই লৈ আছোঁ এনেকৈ 1 চামুচ নিমখ আপোনালোকৰ নিমখ যিমানখিনি পচন্দ হয় সিমানখিনি আপোনালোকে ব্যৱহাৰ কৰিব আৰু কালাৰৰ কাৰণে দি আছোঁ মই এনেকৈ অকণমান হালধি পাউডাৰ আৰু দিছোঁ মই এনেকৈ শুকান জলকীয়া গুড়ি অকণমান যদি ল'ৰা ছোৱালীয়ে খায় তেতিয়াহ'লে আপোনালোকে অকণমান জ্বলাটো কম ব্যৱহাৰ কৰিব আৰু দিছোঁ মই অকণমান জিৰা পাউডাৰ আৰু দিছোঁ মই এনেকৈ গৰম মছলা 1 চামুচ এতিয়া মই এইখিনি ভালদৰে ধুনীয়াকৈ মিক্স কৰি ল'ম এনেকৈ মই ধুনীয়াকৈ গোটেইখিনি মিলাই ল'ম এনেকৈ চাওক মই ধুনীয়াকৈ এইখিনি সানি ল'লোঁ আৰু মই এতিয়া এনেকৈ অকণ লৈ হাতত অকণমান তেল সানি ল'ব হাতত লৈ তেল সানি লৈ এনেকৈ অকণকৈ লৈ ল'ব লৈ এইটো এনেকৈ ঘূৰাই ধুনীয়াকৈ এইটো গোল বনাই ল'ব এনেকৈ মই গোল বনাই লৈছোঁ চাওক এনেকৈ গোল বনাই লৈ এইখিনি ধুনীয়াকৈ হেঁচি দিব লাগে এনেকৈ বনাই ল'লোঁ চাওক এইটো মই এনেকৈ থৈ দিছোঁ ছাইডত আৰু এটা বনাই মই আপোনালোকক দেখুৱাই আছোঁ
আকৌ মই এনেকৈ অকণমান লৈ ল'ম আপোনালোকৰ পছন্দ মতে আপোনালোকে বনাব যিমান ডাঙৰ সৰু আপোনালোকৰ পছন্দ মোৰ পছন্দ মতে মই এনেকৈ কৰি লৈছোঁ আকৌ এইটো এনেকৈ ধুনীয়াকৈ গোল কৰি লৈ এইখিনি এনেকৈ ধুনীয়াকৈ হেঁচি হেঁচি দিব এনেকৈ কৰি লৈছোঁ মই এনেকৈ সম্পূৰ্ণ গোটেইকেইটা ধুনীয়াকৈ বনাই ল'ম এনেকৈ চাওক সম্পূৰ্ণ মই গোটেইকেইটা এনেকৈ বনাই ল'লোঁ চাওক দেখিবলৈ একদম ধুনীয়া হৈছে আৰু এতিয়া মই এইখিনি থৈ আছোঁ এনেকৈ ছাইডত আৰু মই এনেকৈ এটা বাটিত 3 চামুচ ময়দা লৈ লৈছোঁ ময়দাখিনি মই এতিয়া ধুনীয়াকৈ পানী দি ঘোল বনাই ল'ম একদম পাতলা ঘোল বনাই ল'ম মানে বেটাৰ বনাই ল'ম এটা এনেকৈ চাওক মই একদম পাতলকৈ মই এইখিনি ঘোলখিনি বনাই ল'লোঁ চাওক এনেকৈ মোৰ হৈ গ'ল আৰু মই এই ব্ৰেড গাম আধা তাত দিলোঁ আৰু এইখিনি মই ৰাখি দিছিলোঁ মোৰ কামত এইখিনি ব্যৱহাৰ হ'ব এতিয়া আৰু মই ইয়াৰ পৰা এনেকৈ এক পিচ ইয়াত দিম দি মই এইখিনি ধুনীয়াকৈ মিলাই ল'ম আৰু মই এতিয়া এইখিনি এনেকৈ ব্ৰেড গামৰ ওপৰত দি দিম দি মই এইখিনি ধুনীয়াকৈ ব্ৰেড গামখিনি ইয়াৰ ওপৰত লগাই ল'ম আপোনালোকে এনেকৈ ব্ৰেড গাম নিদিয়াকৈও বনাব পাৰিব চাওক দেখিবলৈ ধুনীয়া হৈছে আৰু এক পিচ মই আপোনালোকক দেখুৱাই আছোঁ আকৌ মই এনেকৈ দি দিছোঁ ইয়াত আকৌ এইখিনি মই এনেকৈ দি লৈছোঁ ইয়াত দি মই আকৌ এইখিনি মিলাই লৈছোঁ এনেকৈ ওপৰত চাওক এনেকৈ মই এইটো বনাই ল'লোঁ চাওক ব্ৰেড গাম দিলে মানে একদম মচমচীয়া হয় খাবলৈ ভাল লাগে এনেকৈ মই সম্পূৰ্ণ গোটেইকেইটা এতিয়া ধুনীয়াকৈ কৰি ল'ম এনেকৈ মই পেন বহাই লৈছোঁ আৰু তেল মই দিছোঁ এনেকৈ অকণমান বেছি তেল মই দিয়া নাই এতিয়া মোৰ তেল ধুনীয়া গৰম হৈ গৈছে আৰু মই এতিয়া এইকেইটা এটা এটাকৈ দি এইকেইটা মই ভাজি ল'ম গেছৰ জুই বেছি নিদিব গেছৰ জুই কম কৰি দিব তেতিয়া ভিতৰৰ পৰা ধুনীয়াকৈ বস্তুখিনি হৈ আহিব আৰু এইকেইটা এতিয়া অকণমান তলৰ ফালে যেতিয়া ৰঙচুৱা হ'ব তেতিয়া মই উল্টাই দিম এতিয়া একেবাৰে নধৰোঁ গেছৰ জুই মই মিডিয়াম কৰি দিছোঁ মিডিয়াম কৰি দি মই এতিয়া এইকেইটা তেলত ধুনীয়াকৈ ভাজি ল'ম তলটো মোৰ হৈ গৈছে ৰঙচুৱা এতিয়া মই এটা এটাকৈ লাহে লাহে এইকেইটা উল্টাই দিম এনেকৈ চাওক মোৰ ধুনীয়া ৰঙচুৱা হৈ আহিছে এনেকৈ কৰি মই এইকেইটা লাহে লাহে উল্টাই দিম এনেকৈ চাওক মই ধুনীয়াকৈ এইকেইটা ভাজি লৈ আছোঁ একদম ধুনীয়াকৈ ভাজি লৈ আছোঁ চাওক দেখিবলৈও ধুনীয়া হৈছে আৰু আপোনালোকে এনেকৈ বনাব বনাই ঘৰত খাব খায়ো খুব ভাল লাগে চিম্পুল ৰেচিপি বেছি টান ৰেচিপি নহয় মই একদম চিম্পুল ৰেচিপি বনাই আপোনালোকক দেখুৱাই আছোঁ সহজকৈ বনাই দেখুওৱা আমাৰ কাম যিহেতু আপোনালোকক আমি তেনেকৈ সহজকৈ বনাই দেখুৱাই আছোঁ আৰু আপোনালোকেও এনেকৈ বনাব আৰু খাব আৰু খাই কেনেকৈ পালে মোক জনাব একদম নাপাহৰিব জনাবৰ কাৰণে আৰু মোৰ এই ৰেচিপিসমূহ চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব আৰু লগতে এটা লাইক কৰিব আৰু এফালে চাওক মোৰ এইখিনি এতিয়া হৈ গ'ল মই এতিয়া নমাই দিম মোৰ ধুনীয়া ৰঙচুৱা হৈ গৈছে এইখিনি এতিয়া মোৰ চাওক এইখিনি ধুনীয়া ৰঙচুৱা হৈ গৈছে মই এইকেইটা এতিয়া নমাই দি আছোঁ দেখিছেনে একদম ধুনীয়া হৈছে দেখিবৰ কাৰণে আৰু খাবও তেনেকুৱা ঠিক ভাল লাগিব এই তেলতে মই আকৌ সেকেন্ড বেচটো ভাজি ল'ম চাওক এনেকৈ মই আকৌ দি লৈছোঁ আকৌ মই এইকেইটা এনেকৈ তল ওপৰ কৰি এইকেইটাও ধুনীয়াকৈ এনেকৈ ভাজি ল'ম এইকেইটাও মোৰ ধুনীয়া ভজা হৈ গ'ল চাওক ধুনীয়া কালাৰ হৈ গৈছে আৰু মই এইকেইটাও এতিয়া নমাই দি আছোঁ নমোৱাৰ পিছত এইকেইটা চাওক একদম তেল নাথাকে দেখিছেনে এতিয়াও মোৰ এইকেইটা হৈ গ'ল এইকেইটা মই নমাই দিছোঁ এনেকৈ চাওক আপোনালোকক দেখিবলৈ সজাই আপোনালোকক দেখুৱালোঁ একদম খুব দেখিবলৈ ধুনীয়া হৈছে আৰু খাবলৈ টেষ্টি হ'ব আৰু মই আপোনালোকক এটা ইয়াৰ আৱাজ শুনাই আছোঁ চাওক ইয়াৰ আৱাজ শুনাও মই আপোনালোকক চাওক শুনিছেনে ইয়াৰ আৱাজ আৰু মই ইয়াৰ ভিতৰখন আপোনালোকক ভাঙি দেখুৱাই আছোঁ একদম ধুনীয়া হৈছে
আৰু আপোনালোকে এনেকৈ টমেটো চচ দি খাব পাৰিব। আৰু আপোনালোকে এনেকৈ মই যেনেকৈ আজি ৰেচিপিটো দেখুৱালোঁ আপোনালোকে এনেকৈ বনাব আৰু সকলোকে খুৱাব, আপোনালোকেও খাব আৰু খাই খুব ভাল পাব আৰু ল'ৰা ছোৱালীও খাই খুব ভাল পাব। যিহেতু আলু দি আজি বনাইছোঁ চিম্পুল ৰেচিপি। আৰু মোৰ এই ৰেচিপিটো চাই আপোনালোকৰ কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব। আৰু মোৰ এই ৰেচিপিটো চাই যদি ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে এটা লাইক কৰি দিব। আৰু মই আজিলৈ ইমানতে এই ৰেচিপিটো শেষ কৰিলোঁ। ধন্যবাদ।